महाराज मंगलकर्ता विघ्नहर्ता महाप्रभु गणपति देवा विराजमान है ठीक मार लगते जय बाबा विनायक जय बाबा सिद्धि विनायक महाप्रभु बाबा गणपति महाराज मंगलकर्ता विघ्न तुम शैलपुत्री रूपे विराजमान हो थका माँ जय जय अम्बे माँ जगदम्बे माँ रक्षा करिब माँ আজি নবৰাত্ৰিৰ প্ৰথমটো দিন আজি প্ৰতিপদ তিথি মায় যেহেতুকে নবৰাত্ৰিৰ 9টা ৰূপত মা বিৰাজমান হৈ থাকে সেয়েহে মাৰ ওচৰত আজি আবাহন কৰিছোঁ যে মা আহি যাতে এই শ্ৰীঘটত বিৰাজমান হয় माँ शैलपुत्री रूपे विराजमान হৈছে আজি এনেকৈ মাক যিকণ মইতো আৰু ইমান নিয়ম কাৰণ বিষয়ে ইমান নাজানো যিখিনি মনেৰে পাৰিছোঁ অন্তৰেৰে পাৰিছোঁ মাৰ চৰণত এনেকৈ অৰ্পণ কৰিছোঁ মাৰ বস্তু মাকেই দিছোঁ মা গ্ৰহণ কৰক আপোনালোকে সকলোৱে জানে মই নৱৰাত্ৰি কিমান ফূৰ্তিৰে পালন কৰোঁ কিন্তু আজি এনেকুৱা এটা মুহূৰ্ত এনেকুৱা এটা দিন যেটো সময়ত হাততো কাম নুঠে মগজেও কাম নকৰে একোৱে কাম নকৰা হৈছে মানসিকভাৱে বহুত শক্তিশালী হৈ থকা নাই যেহেতুকে আমাৰ ৰজাৰ দৰে দিন অতিবাহিত কৰা আমাৰ ধ্ৰুৱতৰা আজি নিস্তব্ধ হৈ আইনাত সজ্জিত এক মানে শয়ন সজ্জাত বিলীন হৈ আছে আৰু এই নৱৰাত্ৰিত আৰম্ভণিৰ দিনাখনেই মই মাৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ আমাৰ মৰমৰ ককাইদেউ যদি কিবা বিপদজনিত অৱস্থাত মৃত্যুক আকোৱালি লৈছে মায়ে যাতে তেওঁক শান্তি দিয়ে আৰু যদি তেওঁক ষড়যন্ত্ৰ কৰি ইয়াৰ পৰা নি পেলাই মৃত্যুৰ মুখত ঠেলি দিয়া হৈছে মৃত্যুক তেওঁক উপহাৰ হিচাপে দিয়া হৈছে আমাক কন্দুৱাই আমাক গোটেই অসমবাসীক কন্দুৱাই আজি গোটেই ভাৰতবৰ্ষে কান্দিছে গোটেই অসমবাসীয়ে কান্দিছে যদি কিবা অন্যায় হৈছে তেখেতৰ লগত আমাৰ ককাইদেউৰ লগত যদি কিবা অন্যায় হৈছে তে অন্যায় যাতে একদম উচিত শাস্তি হয় উচিত তদন্ত হয় আৰু উচিত শাস্তি হয় যাতে মাৰ ওচৰত এইখিনি প্ৰাৰ্থনা কৰিছোঁ আজি মাৰ প্ৰথম পূজাতে মই সংকল্প কৰিছোঁ যাতে সকলো ভালে থাকক সকলোৱে সুস্থ থাকক তেখেতৰ কাম কাজখিনি সুন্দৰ মতে যাতে ৰজাৰ দৰে হৈ উঠক আৰু তেখেতৰ আত্মাই সদ্গতি পাওক আৰু যদি তেখেতৰ লগত অন্যায় হৈছে তেতিয়াহ'লে সেই অন্যায়ৰো মায়ে বিচাৰ কৰিব মাক দিছোঁ এই ঘিউ চাকি গছ আগত থৈ আৰু মা ইয়াত বিৰাজমান হৈ আছে দশভুজা ৰূপে মাৰ চৰণত দিছোঁ মায়ে আমাৰ ধ্ৰুৱতৰাক অন্যায় ষড়যন্ত্ৰ কৰি যদি মৃত্যু উপহাৰ দিছে তেতিয়াহ'লে তেখেতসকলকো উচিত শাস্তি উচিত তদন্ত হওক সেইখিনিকে কামনা কৰি আজিৰ প্ৰথম দিনটো এনেকৈ অতিবাহিত কৰিলোঁ আপোনালোকক দেখুৱালোঁ আপোনালোকো ভালে থাকক তাকে কামনা কৰোঁ মা শৈলপুত্ৰীৰ ওচৰত তাকেই কামনা কৰি আছোঁ